নমস্কাৰ বন্ধুসকল, আজি মই আলোচনা কৰিম সেকেণ্ড ইয়াৰৰ ইংলিছৰ ডিপ ৱাৰ্ডৰ নামৰ লেচনটোৰ কুৱেশ্যন আনচাৰখিনি। বন্ধুসকল, ইয়াতে প্ৰথম কুৱেশ্যন দিছে। 1 নম্বৰ কুৱেশ্যনত হোৱাট ইজ দ্য মিছ এডভেঞ্চাৰ ডেট উইলিয়াম ডগলাছ স্পেক এবাউট। ইয়াতে প্ৰথম কুৱেশ্যনটোত কৈছে যে উইলিয়াম ডগলাছে কি দুঃসাহসিক কথাৰ কয়। আনসাৰটো হ'ব উইলিয়াম ডগলাছ স্পেক এবাউট misadventure that he experienced at the YMCA swimming pool. A big volley of a boy found him alone at the pool. He yelled, "Hi, skinny!" and he picked Douglas up and tossed him into deep end of the pool. He wanted at once at the bottom and feared to be drowned. The misadventure gave Douglas a lot of agony and trouble. It revived his fear of water. উইলিয়াম ডগলাছে YMCA নামৰ সুইমিং পুলত অনুভৱ কৰা দুঃসাহসিক ঘটনাৰ বিষয়ে কয়। এজন ল'ৰা ডাঙৰ উৎপীড়কে তেওঁ পুলত অকলে পাইছিল। তেওঁ চিঞৰি উঠিছিল আৰু কৈছিল, "হাই স্কিনি!" তাৰ পাছত তেওঁ ডগলাছক তুলি লৈ পুলটোৰ গভীৰ প্ৰান্তলৈ পেলাই দিলে। তেওঁ একেবাৰতে তললৈ গৈছিল আৰু ডুব যোৱাৰ আশংকা কৰিছিল। দুঃসাহসিক ঘটনাটোৰ ডগলাছে যথেষ্ট যন্ত্ৰণা আৰু সমস্যা দিছিল। এইটোৱে তেওঁৰ পানীৰ ভয়ক পুনৰুজ্জীৱিত কৰিছিল। বন্ধুসকল, এতিয়া 2 নম্বৰ কুৱেশ্যন দিয়া আছে। What were the series of emotion and fear that Douglas experienced when he was thrown into the pool? What plan did he make to come to the surface? ডগলাছে পুলত পেলাই দিয়াৰ সময়তে কি আবেগ আৰু ভয়ৰ আশংকা অনুভৱ কৰিছিল? পৃষ্ঠলৈ আহিবলৈ তেওঁ কি পৰিকল্পনা কৰিছিল? আনসাৰটো হ'ব when Douglas was thrown into the pool, he experienced a series of emotions and fears. He was frightened, but not still out of his wits. He planned to make a big jump to come to the surface. His legs became stiff and refused to move. Icy horror gripped his heart. It made him panicky. যেতিয়া ডগলাছক পুখুৰীত পেলাই দিয়া হৈছিল, তেতিয়া তেওঁ কেইবাটাও আবেগ আৰু ভয়ৰ অভিজ্ঞতা লাভ কৰিছিল। তেওঁ ভয় খাইছিল, কিন্তু এতিয়াও তেওঁৰ বুদ্ধিৰ পৰা বাহিৰ হোৱা নাছিল। তেওঁ পৃষ্ঠলৈ আহিবলৈ এটা ডাঙৰ জঁপিয়াই পৰাৰ পৰিকল্পনা কৰিছিল। তেওঁৰ ভৰিবোৰ কঠোৰ হৈ পৰিছিল আৰু লৰচৰ কৰিবলৈ অস্বীকাৰ কৰিছিল। বৰফৰ ভয়াৱহতাই তেওঁৰ হৃদয় কঢ়িয়াই আনিছিল। এইটোৱেই তেওঁক আতংকিত কৰি তুলিছিল। ইয়াৰ পিছত 3 নম্বৰ কুৱেশ্যনটো হৈছে how did this experience affect him? এই অভিজ্ঞতাই তেওঁক কেনেদৰে প্ৰভাৱিত কৰিছিল? আনসাৰটো হ'ব this experience had a lasting effect on Douglas. It revived unpleasant memories and his fear of water. It ruined his fishing trip and deprived him of the joy of
boating and swimming. The fear of water held him firmly in its grips. He never went back to the pool. এই অভিজ্ঞতাই ডগলাছৰ ওপৰতে এক স্থায়ী প্ৰভাৱ পেলাইছিল। এইটোৱে অপ্ৰিয় স্মৃতি আৰু পানীৰ প্ৰতি ভয় পুনৰুজ্জীৱিত কৰিছিল। এইটোৱে তেওঁৰ মাছ ধৰা ভ্ৰমণটো নষ্ট কৰি পেলাইছিল। পানীৰ ভ্ৰমণটোৱে তেওঁক দৃঢ়তাৰে ইয়াৰ কবলত পেলাইছিল। তেওঁ কেতিয়াও পুললৈ ঘূৰি যোৱা নাছিল। 4 নম্বৰ কুৱেশ্যনটো দিয়া আছে, why was the Douglas determined to get over his fear of water? ইয়াতে কৈছে ডগলাছে কিয় পানীৰ ভয় অতিক্ৰম কৰিবলৈ সংকল্পবদ্ধ আছিল। আনসাৰটো হ'ব, the fear of water stayed with him as the year rolled by. Whenever he tried to enter the water, the fear seized him. Whenever he went, it ruined his joy of boating, fishing, and swimming. He was determined to get over his fear of water. Finally, he decided to employ an instructor and learn to swim. এই অভিজ্ঞতাই ডগলাছৰ ওপৰতে এক স্থায়ী প্ৰভাৱ পেলাইছিল। বছৰবোৰ ঘূৰি অহাৰ লগে লগে পানীৰ ভয় তেওঁৰ লগতে আছিল। যেতিয়া তেওঁ পানীত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল, ভয়টোৱে তেওঁক জব্দ কৰিছিল। তেওঁ যলৈকে গৈছিল, ই তেওঁৰ নাও চলোৱা, মাছ ধৰা, সাঁতোৰৰ আনন্দ নষ্ট কৰিছিল। তেওঁ পানীৰ ভয় অতিক্ৰম কৰিবলৈ সংকল্পবদ্ধ আছিল। অৱশেষত তেওঁ এজন প্ৰশিক্ষক নিযুক্তি কৰিবলৈ আৰু সাঁতুৰিবলৈ শিকিবলৈ সিদ্ধান্ত লৈছিল। বন্ধুসকল, এতিয়া 5 নম্বৰ দিয়া আছে, how did the instructor build a swimmer out of Douglas? প্ৰশিক্ষকজনে কেনেকৈ ডগলাছৰ পৰা এজন সাঁতোৰবিদ গঢ়িছিল। আনসাৰটো হ'ব, the instructor made serious effort to build a swimmer out of Douglas. He put a belt round him. A rope attached to the belt when belt went through a pulley. Thus he was made to go back and forth across the pool hour after hour. And then he was taught how to exhale and inhale. In this way he built a swimmer out of Douglas. প্ৰশিক্ষকজনে ডগলাছৰ পৰা এজন সাঁতোৰবিদ গঢ়ি তুলিবলৈ গুৰুত্বপূৰ্ণ চেষ্টা কৰিছিল। সি তাৰ চাৰিওফালে এটা বেল্ট ৰাখিছিল। বেল্টৰ লগত সংলগ্ন ৰছী এটা পুলিৰ মাজেৰে লৈছিল। সেয়েহে তেওঁক ঘণ্টাৰ পিছত ঘণ্টা পুলৰ ওপৰেৰে ঘূৰি ফুৰিবলৈ বাধ্য কৰাইছিল। তাৰ পিছত তেওঁক উশাহ এৰি উশাহ ল'বলৈ শিকোৱা হৈছিল। এনেদৰে তেওঁ ডগলাছৰ পৰা এজন সাঁতোৰবিদ নিৰ্মাণ কৰিছিল। 6 নম্বৰ কুৱেশ্যনটো দিয়া আছে, how did Douglas make sure that he conquered the old terror? ডগলাছে কেনেকৈ নিশ্চিত কৰিছিল যে তেওঁ পুৰণি সন্ত্ৰাসক জয় কৰিছিল। আনসাৰটো হ'ব, Douglas was made a swimmer, but when he was alone with the pool, sign of the old terror would return. He wanted to make sure that he was free from that fear. So he went to Lake Wentworth and David of a dog at
Triggs Island. He swam for 2 miles. The terror fled, and he swam on at last he conquered the terror. ডগলাছক এজন সাঁতোৰবিদ বনোৱা হৈছিল, কিন্তু যেতিয়া তেওঁ পুখুৰীত অকলে আছিল, পুখুৰী সন্ত্ৰাসৰ লক্ষণ ঘূৰি আহিব তেওঁ নিশ্চিত কৰিব বিচাৰিছিল যে তেওঁ সেই ভয়ৰ পৰা মুক্ত আছিল। সেয়েহে তেওঁ ৱৰ্ল্ড ৱাৰ হ্ৰদলৈ গৈছিল আৰু বাৰ্তালাপ দ্বীপৰ এটা ডকৰ পৰা ডুব দিছিল। তেওঁ 2 মাইল সাঁতুৰিছিল, সন্ত্ৰাসটো পলাই গৈছিল আৰু তেওঁ সাঁতুৰি গৈছিল। অৱশেষত তেওঁ পুনৰ সন্ত্ৰাস জয় কৰিছিল। বন্ধুসকল, এতিয়া 5 মাৰ্কিং কুৱেশ্যনখিনিলৈ আগবাঢ়ো। এতিয়া 1 নম্বৰ কুৱেশ্যন দিয়া আছে, হাউ ডাজ ডগলাছ মেক ক্লিয়াৰ to the reader scenes of panic that gripped him as he almost drowned? Describe the details that have made the description vivid. ইয়াতে কুৱেশ্যনটোত কৈছে যে ডগলাছে পাঠকক কেনেকৈ আতংকৰ অনুভূতি স্পষ্ট কৰে, যিটোৱে তেওঁক প্ৰায় ডুব যোৱাৰ সময়তে ধৰি ৰাখিছিল। বৰ্ণনাটো স্পষ্ট কৰা, বিৱৰণবোৰ বৰ্ণনা কৰা। আনচাৰটো হ'ব, Douglas could never imagine that he would face so much trouble in such a short time. Trouble started that moment a muscular young boy threw him into the deep end of pool. He landed at the bottom in sitting position. He was frightened but not yet out of his wits. On the way down, he planned to make a jump and come to the surface. Those 9 feet appeared to be more like 90. He gathered all his strength and took a grill spread. He opened his eyes and saw nothing but water. He grew panic. Douglas' legs were paralyzed. A great force was pulling him down. He cried, but only water hurt him. His legs itched and heart trouble stark terror took him in its grips. He called for help, but nothing happened. And then all effort ceased. His feet drowned and crossed the oblivion. When he came to sense, he found himself lying beside the pool, vomiting. ডগলাছে কেতিয়াও কল্পনা কৰিব নোৱাৰিলে যে তেওঁ ইমান কম বয়সৰ ভিতৰতে ইমান সমস্যাৰ সন্মুখীন হ'ব। তেওঁৰ সমস্যা আৰম্ভ হৈছিল সেই মুহূৰ্তত এজন ল'ৰাই তেওঁৰ সমস্যা আৰম্ভ হৈছিল সেই মুহূৰ্তত এজন পেশীবহুল ডেকা ল'ৰা তেওঁক পুখুৰীৰ গভীৰ প্ৰান্তলৈ পেলাই দিছিল। তেওঁ তাত বহি থকা অৱস্থাত অৱতৰণ কৰিলে। তেওঁ ভয় খাইছিল, কিন্তু এতিয়াও তেওঁৰ বুদ্ধিৰ পৰা বাহিৰ হোৱা নাছিল। তললৈ যাওঁতে তেওঁ জঁপিয়াই পৃষ্ঠলৈ অহাৰ পৰিকল্পনা কৰিছিল। সেই 9 ফুটটো 90ৰ দৰে যেন লাগিছিল। তেওঁ নিজৰ সকলো শক্তি সংগ্ৰহ কৰিছিল
আৰু এটা মহান বসন্ত লৈছিল। তেওঁ চকু মেলিলে আৰু পানীৰ বাহিৰে আন একো দেখা নাপালে। সি আতংকিত হৈ পৰিল। ডগলাছৰ ভৰি পক্ষাঘাতগ্ৰস্ত হৈ পৰিছিল। এটা ডাঙৰ শক্তিয়ে তেওঁক তললৈ টানি নিছিল। তেওঁ কান্দিছিল, কিন্তু কেৱল পানীয়ে পানী। তেওঁ কান্দিছিল, কিন্তু কেৱল পানীয়েহে তেওঁক শুনিছিল। তেওঁৰ হাওঁফাওঁ বিষাইছিল আৰু হৃদযন্ত্ৰ স্পন্দিত হৈছিল। ষ্টাৰ সন্ত্ৰাসে তেওঁক নিজৰ কবলত পেলাইছিল। তেওঁ সহায়ৰ বাবে মাতিছিল, কিন্তু একো হোৱা নাছিল। তেতিয়া সকলো প্ৰচেষ্টা বন্ধ হ'ল। তেওঁ টোপনি যোৱাৰ অনুভৱ কৰিছিল আৰু বিস্মৃতিলৈ পাৰ হৈ গৈছিল। যেতিয়া তেওঁ জ্ঞান পালে, তেওঁ নিজকে পুখুৰীৰ কাষত পৰি থকা দেখিলে, বমি কৰি আছে। লং কুৱেশ্যনৰ 2 নম্বৰ কুৱেশ্যনটো দিয়া আছে, হাউ ডিড ডগলাছ অভাৰকাম হিজ ফিয়াৰ অফ ৱাটাৰ? ডগলাছে কেনেকৈ পানীৰ প্ৰতি থকা ভয়ক অতিক্ৰম কৰিছিল? আনচাৰটো হ'ব, দ্য ফিয়াৰ ডেট ডেভেলপড ইন দ্য পুল stayed with Douglas for years. The fear of water around his fishing trips, boating and swimming. It's firmly held him in his grip. Finally, he decided to get an instructor and learn to swim. He practiced 5 days a week in an hour each day. The instructor put a belt around him. A rope was attached to the belt. The rope went through a pulley that ran on an overhead cable. Douglas held one end of the rope and went back and forth across pull. After 3 months, tension began to slack. The instructor was able to build a swimmer out of Douglas. Douglas was still not very sure. Some signs of old fear would return when he was alone in the pool. One day he went to Lake Wentworth and dived off a dock at Triggs Island. He swam 2 miles across the lake. Finally, he was able to conquer his fear of water. পুলটোতে বিকশিত হোৱা ভয়টো ডগলাছৰ লগতে বহু বছৰ ধৰি আছিল। পানীৰ ভয়ক তেওঁ মাছ ধৰা, ভ্ৰমণ, নাও চলোৱা আৰু সাঁতোৰ নষ্ট হৈছিল। এইটোৱে তেওঁক দৃঢ়তাৰে তেওঁৰ হাততে ধৰি ৰাখিছিল। অৱশেষত তেওঁ এজন প্ৰশিক্ষক পাবলৈ সাঁতুৰিবলৈ শিকিবলৈ সিদ্ধান্ত লৈছিল। তেওঁ সপ্তাহত 5 দিন অনুশীলন কৰিছিল। প্ৰতিদিনে 1 ঘণ্টা প্ৰশিক্ষকজনে তেওঁৰ চাৰিওফালে বেল্ট এটা ৰাখিছিল। বেল্টটোতে এটা ৰছী সংলগ্ন কৰা হৈছিল। ৰছীটোত এটা পুলিৰ মাজেৰে গৈছিল, যিটো এটা ওপৰৰ তাঁৰত চলিছিল। ডগলাছে ৰছীৰ এটা মূৰ ধৰি পুলিটোৰ ওপৰেৰে আগবাঢ়ি গ'ল। 3 মাহৰ পিছতে উত্তেজনা হ্ৰাস পাবলৈ ধৰিলে। প্ৰশিক্ষকজনে ডগলাছৰ পৰা এজন সাঁতোৰবিদ নিৰ্মাণ কৰিবলৈ সক্ষম হ'ল। ডগলাছে তেতিয়াও খুব নিশ্চিত নাছিল। যেতিয়া তেওঁ পুখুৰীত অকলে আছিল, তেতিয়া পুৰণি ভয়ৰ কিছুমান লক্ষণ ঘূৰি আহিছিল। এদিন তেওঁ লেক ৱেণ্টৱাৰ্থলৈ গৈছিল আৰু বাৰ্তালাপ দ্বীপৰ এটা ডকৰ পৰা ডুব দিছিল।
তেওঁ হ্ৰদটোৰ পৰা 2 মাইল সাঁতুৰিছিল। অৱশেষত তেওঁ পানীৰ প্ৰতি থকা ভয়ক জয় কৰিবলৈ সক্ষম হৈছিল। Question number 3 দিয়া আছে, why does Douglas as an adult recount childhood experience of terror and his conquering of it? What larger meaning does he dream from his experience? Answer to have the deep water. In deep water, Douglas recounts a childhood experience of terror. He also describes his determination of conquering the terror. Douglas' effort and determined struggle are symbolic and suggestive. All terror and obstacles can be overcome through persistent effort. This experience can serve a useful lesson for others to succeed even in the most hostile circumstance. A big valley of tossed him into the deep of YMCA pool. He felt suffocated, so his legs become rigid, his lungs itched, and heart trouble. Then a stark terror seized him. He crossed into oblivion. When he came to sense, he found himself lying beside the pool. Finally, an instructor gave him through training and made him a swimmer, but still old sign of fear would return. He went forth and devoured of a dog. He swam 2 miles across the lake. At last he was able to conquer his fear of water. For Douglas, the experience had a deep and symbolic meaning. He had experienced both the sensation of dying and the fear of it. Finally, what matters is will to live. As Roosevelt said, all we have to fear itself.